এপিএসসি কেলেঙ্কারিত নতুন মোড়, এবার পরীক্ষা নিরীক্ষকক ফুটপোস্ট আরক্ষীর, 27 জনকৈ নিরীক্ষকক ফুটপোস্ট, হস্তাক্ষর সংগ্রহ 27 নিরীক্ষকৰ, জালত পৰিব নেকি পরীক্ষা নিরীক্ষকও? রাকেশ পালৰ দিনত চাকৰি লোৱা সকলৰে বিপদ নহয়, বিপদ সমাগত এপিএসসি পরীক্ষাৰ একাংশ নিরীক্ষকৰো। 27 গৰাকীকৈ এচিএছ আৰু এপিএছ বিষয়াক জেৰা কৰাৰ পিছত এবাৰ আৰক্ষীয়ে জেৰা কৰিলে 27 গৰাকীকৈ পৰীক্ষা নিৰীক্ষকক। এই দৃশ্য কাহিলিপাৰাৰ অসম আৰক্ষীৰ বিশেষ শাখাৰ। বৃহস্পতিবাৰে এইদৰেই প্ৰৱেশ কৰিছে এপিএছচিৰ পৰীক্ষা নিৰীক্ষকক নিয়া বাহন। প্ৰায় 2.5 ঘণ্টা ডিব্ৰুগড় আৰক্ষীয়ে জেৰা কৰিলে এওঁলোকক, গ্ৰহণ কৰিলে নিৰীক্ষকৰ হস্তাক্ষৰো। মানে যিকেইজন ইনভিজিলেটৰ আছিলে, সিহঁতে আমি যিটো ইনভেষ্টিগেশ্যনত পাইছোঁ, আমি যিকেইটা বহি আছিলে তাৰ ইনভিজিলেটৰৰ ছিগনেচাৰকেইটা আমাৰ ফৰ্জ যেন লাগিছে। গতিকে যিকেইজন ইনভিজিলেটৰ আছিলে তেখেতসকলৰ আমি স্পেচিমেন ছিগনেচাৰটো কালেক্ট কৰিছোঁ, আৰু দে আৰ অল উইটনেছেছ আজি যিসকল আহিছে। চ' সেইটোৱে আমি আমাৰ সন্দেহ যে যিকেইজন মানুহ আমি এৰেষ্ট কৰিছোঁ তেখেতসকলে ইনভিজিলেটৰৰ চহীবিলাক ফৰ্জ কৰিছিলে। চ' এতিয়া আমি প্ৰিলিমিনাৰী যিটো চাইছিলোঁ সেইটোত আমাৰ লাগে যে ছিগনেচাৰবিলাক ফৰ্জ কৰিছে। গতিকে আমি একচুৱেল ইনভিজিলেটৰখিনি এতিয়া কালেক্ট কৰিলোঁ স্পেচিমেনখিনি। চাই আৰ এন এছ একাডেমী কটন নেৰিমৰ শিক্ষক এওঁলোক। এওঁলোকৰ নিৰীক্ষণতে অনুষ্ঠিত হৈছিল এপিএছচিৰ পৰীক্ষা। উল্লেখ্য যে 38 জনকৈ নিৰীক্ষকক আৰক্ষীয়ে তলব কৰিছিল যদিও 27 গৰাকী নিৰীক্ষকে উপস্থিত হয় আৰক্ষী বিশেষ শাখাত। ইপিনে এপিএসসি কেলেংকাৰীত জড়িত কোনোৱে ৰেহাই নাপায়। ঘোষণা মুখ্যমন্ত্ৰী সোণোৱালৰ, দুৰ্নীতিৰ বিৰুদ্ধে নিৰন্তৰ অভিযান চলি আছে, চলি থাকিব। ভিডিঅ' জাৰ্নেলিষ্ট কালিদাসৰ সহযোগত হিমাংশু চহৰীয়া, ৰিপৰ্ট আছাম টকছ।